বড়োলেণ্ডত প্ৰমোদ বড়োৰ পৰিষদে পাৰ কৰিলে শান্তিৰ দুটা বছৰ। কিমান ৰূপায়ণ হল তৃতীয়খন বড়ো চুক্তি? প্ৰমোদ বড়োৰ কাৰণে পৃথক ৰাজ্য অপ্ৰাসংগিক নেকি? পৃথক ক্ষমতাপুৰৰ দাবী বাস্তৱসন্মত কিয় নহয়? কোচ ৰাজবংশীয়ে এছ টিৰ দাবী পৰিহাৰ কৰি বিকল্প চিন্তা কিয় কৰিব লাগে? সোতৰ বছৰে শাসন কৰিও হাগ্ৰামা মহিলাৰীয়ে কিয় একো নিশিকিলে? বি টি আৰ মুৰব্বী প্ৰমোদ বড়োৰ আছুতীয়া সাক্ষাৎকাৰ আজিৰ দ্য প্ৰাইম শ্ব বিশেষত পাৰ্থজ্যোতি বৰাৰ সৈতে সন্ধিয়া 7:50 বজাত।